नमस्कार बंधुसकल, आज ये भिडिओ आम लिशो क्लास सेवेनर भगनांशर ते क्लास सिक्सरे रिविजन इतना जा भगनांशर प्रकार आम क्लास सिक्स पाई तीन प्रकार भगनांश प्रकृत अप्रकृत और मिश्र ते बंधुसकल आम इतिम्य भगनांशर पाई भगनांशर ऊपर अंशटूक कह लव और तलर टूक कह हर ते जितिया लव हरतको सरु हम यू सौ यू लव यू हर यू सरुशील लव जदि हरतको सरु है ते भगनांश तो हम प्रकृत भगनांश जेने टू बै थ्री फाइव बै सेवेन थ्री बै फाइव ये गोटेक सौ लव सरु आसे हर डांगर आसे ते लव सरु हम भगनांश तो हम प्रकृत भगनांश ते टू बै थ्री मानने कि टू बै थ्री मानने हल एट गोटाटर तीन अंश करा हल और तारे दूटा अंश ला हल यू हल टू बै थ्री यू इने लिखी दिल टू बै थ्री फाइव बै सेवेन मानने गोटा एट सात अंश करा हल तारे पाँचा अंश ला हल दूटा अंश बाकी आसके फाइव बै सेवेन थ्री बै फाइव गोटा एट पाँचा अंश करा हल और तारे तीन अंश ला हल दूटा अंश एरी दिया हल तो यू कि हम थ्री बै फाइव मानने पाँचा अंशर पर तीन अंश इतना लिया सतटा अंशर पर पाँचा ला तीन अंशर पर दूटा ला गोटेबूर भगनांश कम आम प्रकृत भगनांश तार मानने लव हरतको सर नेक्स्ट आम जा अप्रकृत भगनांश अप्रकृत भगनांश ते आम जानू ऊपर टूक लव बुली कह तलर टूक हर बुली कह इतिया अप्रकृत भगनांश लव हरतको डांगर हम लव हरतको डांगर हम यू सम्भव है कारण एटा गोटा तलर अंशटू एटा गोटा किमान टुकुरा करिलु आमि हेतु लिखु एटा गोटाक आमि चारि टुकुरा करिलु হয় এটা গোটাক আমি চাৰিটা সমান টুকুৰা কৰিলোঁ তে এইটো আমি তলত লিখি দিলোঁ এটা গোটাক আমি চাৰি টুকুৰা কৰিলোঁ তাৰে কিমান টুকুৰা ললোঁ বোলে পাঁচ টুকুৰা ললোঁ এইটো সম্ভৱ নে তে বহুতে কয় এইটো হ'ব নোৱাৰে কিন্তু বন্ধুসকল এয়া সম্ভৱ হ'ব পাৰে ধৰক কেনেকৈ হ'ব পাৰে এটা সৰু উদাহৰণ চাওক এই উদাহৰণস্বৰূপে আমি ল'ব পাৰোঁ ধৰক আমি পূজা পাতলত আপেল আনো তে আপেল এটা গোটা আপেলক আমি বহুত মানুহক প্ৰসাদ বিতৰণ কৰিব লাগে বহুত মানুহক প্ৰসাদ বিতৰণ কৰিব যাওঁতে এটা আপেলক আমি চাৰি টুকুৰা কৰিলোঁ তে এটা আপেলক আমি চাৰি টুকুৰা কৰিলোঁ এতিয়া কোনো এজন ল'ৰাই এই প্ৰসাদত আমি এটুকুৰা এটুকুৰা কৈ দিছোঁ কিন্তু কোনো এটা লৰা এনেকুৱাও হ'ব যে সি এবাৰ ইয়াত বহি এক টুকুৰা পালে এবাৰ ইয়াত বহি আৰু এক টুকুৰা পালে এবাৰ ইয়াত বহি আৰু এক টুকুৰা পালে ইয়াত বহি আৰু এক টুকুৰা পালে আৰু ইয়াত বহি আৰু এক টুকুৰা পালে তে এটা আপেলক আমি চাৰি টুকুৰা কৰিছোঁ হয় কিন্তু লৰাটো যোগাৰ কৰি ল'লে পাঁচ টুকুৰা কেনেকৈ এইটো চাওক এইটো এটা আপেলক আমি চাৰি টুকুৰাহে ইয়াত কৰিছোঁ এক টুকুৰা দুই টুকুৰা তিনি টুকুৰা চাৰি টুকুৰা কিন্তু ল'ৰাটো ল'লে পাঁচটা টুকুৰা কিয় ল'লে কাৰণ আমি প্ৰসাদৰ কাৰণে আপেলটো এটাই অনা নাছিলোঁ কেইবাটাও আপেল আনিছিলোঁ তে গোটেই আপেলক আমি কাটিছোঁ প্ৰতিটো আপেলক চাৰি টুকুৰাকৈ কৰিছোঁ তো এটা আপেলক এটা গোটাক কিমান টুকুৰা কৰিলোঁ সেইটো আমি তলত লিখি দিলোঁ কিন্তু ল'ৰাটো যোগাৰ কৰি ল'লে কিমান পাঁচটা টুকুৰা গতিকে এই পাঁচটো ইয়াত লিখিলোঁ তে এইটো হ'ব পাৰে যে এটা গোটাক কিমান টুকুৰা কৰিলোঁ বোলে চাৰি টুকুৰা আৰু তাৰে কিমান টুকুৰা ল'লে বোলে পাঁচ টুকুৰা তে এইটো এটা আপেলৰটো পাঁচ টুকুৰা নহ'বই নিশ্চয় সি এটা এই চাৰি টুকুৰা মিলাই দিলে এটা হৈ গ'ল তাৰপিছত আৰু এক টুকুৰা ল'লে তে এনেকৈ ল'ব পাৰে তে এইটো লব হৰতকৈ ডাঙৰ হ'ব পাৰে
তে এনেকুৱা ভগ্নাংশবোৰক কয় অপ্ৰকৃত ভগ্নাংশ। যে যেনেকা এই 6/5 হ'ব পাৰে, 9/8 হ'ব পাৰে। তে এই এনেকুৱা যিবোৰ ভগ্নাংশ হ'ব এইবোৰক ভগ্নাংশক আমি কম অপ্ৰকৃত ভগ্নাংশ। আৰু মন কৰিব অপ্ৰকৃত ভগ্নাংশত সদায় গোটা লুকাই আছে, কাৰণ এইটো 5/4 তাৰমানে আমি আপেলটোক 4 টুকুৰাহে কৰিছিলোঁ, কিন্তু ই পালে 5 টুকুৰা। তে এই 4 টুকুৰা যদি এই 4টা টুকুৰা যদি লৈ লৈ মিলাই দিলে তে এটা ইয়াৰ গোটা হৈ গ'ল। সেইটো আমি নেক্সট চাম, এইটোত চাওক। ইয়াত আপেলটোক 4 টুকুৰা কৰিলে, এই 4 টুকুৰা যিটো আছিল এই 4 টুকুৰা যোগাৰ কৰি দিলে, তে এটা আপেলক 4 টুকুৰা, তে এইটো 4 টুকুৰাৰ 4 টুকুৰা লৈ ল'লে মানে গোটা হৈ গ'ল, এইটো 1। চাওক, সদায় আমি কৈছোঁ লব আৰু হৰ যদি সমানে থাকে তেনেহ'লে এইটো 1, এটা গোটা হৈ গ'ল, প্লাছ তাৰ লগতে আৰু 1 টুকুৰা। তে এই গোটাটোক আমি গোটা লিখি দিলোঁ, এইটো অখণ্ড ৰূপে, এইটো টুকুৰা নহয়। কিন্তু বাকী এই সৰুটো এইটো কিন্তু টুকুৰা, আৰু এইটো কিমান টুকুৰা বোলে 4/1 ভাগ, মানে 4টা খণ্ড কৰিছোঁ তাৰে এটা খণ্ড। তে এইটো আমি এনেকা পঢ়িম, 1/4 1/4। তে এনেবোৰ ভগ্নাংশক য'ত গোটাও থাকে টুকুৰাও থাকে, অখণ্ড আৰু খণ্ড মিলিত হৈ থাকে, তাক কয় মিশ্ৰ ভগ্নাংশ। আৰু বহুত উদাহৰণ ল'ব পাৰি, যেনেকা 2/1/3, 3/3/5, অসমীয়াত পঢ়িব 3/5 ভাগৰ 3, এইটো 3/5 ভাগৰ 3, ইয়াক 2/3 ভাগৰ 1, এনেকে পঢ়ি যাম। তে বন্ধুসকল, এয়া আছিল প্ৰকৃত ভগ্নাংশ, অপ্ৰকৃত ভগ্নাংশ আৰু মিশ্ৰ ভগ্নাংশ। নেক্সট ভিডিঅ'ত আমি লৈ আহিছোঁ, অলপ আলোচনা কৰি ল'ম সদৃশ আৰু অসদৃশ। তো বন্ধুসকল, কোনো ভগ্নাংশৰ দুটা ভগ্নাংশৰ যদি হৰ একে থাকে, হৰ যদি একে থাকে, হৰ যদি মিলি থাকে, তেনেহ'লে আমি ইয়াক ক'ম সদৃশ ভগ্নাংশ। হৰ যদি একে থাকে, তে এইটো 3/4 1/4, এইটো হ'ল সদৃশ। হৰ যদি লাইক ফ্ৰেকশ্যন, ইয়াক কয় লাইক ফ্ৰেকশ্যন, যদি কি হয় হৰবোৰ একে থাকে, যেনে 1/5 3/5, হৰ একে আছে, তলৰটো কি আছে একে আছে। তে হৰ একে থাকিলে এইটো সদৃশ, আৰু হৰ একে নাথাকিলে তাক কি ক'ম, বিসদৃশ। যেনে এইটো 3/6 আৰু এইটো 2/5, ইয়াত হৰ আছে 6, ইয়াত হৰ আছে 5, তে হৰ একে নাই। তে হৰ একে নহ'লে এইটো হৈ গ'ল বিসদৃশ। তে এইটো খুব সহজ, সদৃশ আৰু বিসদৃশ। বিসদৃশৰ আৰু উদাহৰণ আছে, অসংখ্য উদাহৰণ আছে, 4/5 2/3, তে হৰ একে নাই, তে এই দুটা বিসদৃশ ভগ্নাংশ। ক্লাছ 6ত আমি পাইছিলোঁ ভগ্নাংশৰ যোগ আৰু বিয়োগ, ক্লাছ 6ত আলোচনা কৰিছিলোঁ, সেইটো চমুকৈ আমি ইয়াতো আলোচনা অলপ কৰি যাম। আৰু ক্লাছ 6ত আৰু এটা কৈছিলোঁ, ভগ্নাংশ কেনেকৈ সৰু নে ডাঙৰ সজাব লাগে সেইটো আমি অলপ ইয়াতে চাই যাম। তে বন্ধুসকল, এইটো চাওক, মই কেইটামান ভগ্নাংশ লৈ ল'লোঁ, ধৰক 1/3, ইয়াত হ'ল
2/5 दुटार मजत कुन्टु डांगर 1/3 डांगर ने 2/5 डांगर ते एटु बुझिबो हले बाद एटु आमी खदा एटु जदि कुन्टु डांगर एटु जदि आमी जानिबो बिचारु ते एटु आमी एने कय दिले न होबो आमी की करिबो लागिबो हर जे ইয়াত হর আছে তিনি আর ইয়াত হর আছে পাঁচ হর কেইটা আমি সমান করিব লাগিব যে এইটু সাক 1/3 আর 2/5 তে ইয়াত হর আছে তিনি ইয়াত হর আছে পাঁচ তিনি আর পাঁচ তে তিনি আর পাঁচর লসাগু লঘিষ্ঠ সাধারণ গুণিতক বন্ধুসকল মনত আছে মোৰ এটা ভিডিও আছে লসাগু কেনেকৈ উলিয়াব তে তিনিৰ পূৰণ্যতা পঢ়িব আৰু পাঁচৰ পূৰণ্যতা পঢ়িব যিটো দুইটাতে প্ৰথমে কমন হ'ব মানে মিলিব সেইটো হ'ব ইহঁতৰ লসাগু তে তিনিৰ পূৰণ্যতা তিনি এগুণ তিনি তিনি দুগুণ ছয় তিনি তিনি গুণ ন তিনি চাৰি গুণ বাৰ তিনি পাঁচ গুণ পোন্ধৰ পাঁচৰ পূৰণ্যতা পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনি গুণ পোন্ধৰ তে চাওক তিনিৰ আৰু পাঁচৰ পূৰণ্যতাত প্ৰথমে কোনটো মিলিছে পোন্ধৰ তে পোন্ধৰটো হ'ব ইহঁতৰ লসাগু লঘিষ্ঠ সাধাৰণ গুণিতক এতিয়া আমি লসাগু যিহেতু পোন্ধৰ পালোঁ তে আমি হরটু কি করিম পুন্ধর করিম চাব 1/3 আর 2/5 আছে ইহঁতর হর আমি পুন্ধর করিম 1/3 2/5 আমি হর কিয় পুন্ধর করিম কারণ তিনি আর পাঁচর লসাগু আমি কি পাইছু তিনি আর পাঁচর লসাগু আমি পাইছু পুন্ধর লসাগু পুন্ধর পোন্ধৰ এতিয়া আমি পোন্ধৰ কেনেকৈ কৰিম বন্ধুসকল এটা কথা সদায় মন কৰিব ল আৰু হৰক একে সংখ্যাৰে পূৰণ বা হৰণ কৰিলে ভগ্নাংশটো সলনি নহয় একে থাকে তে এই তিনি কিহেৰে পূৰণ কৰিলে পোন্ধৰ হ'ব তে পাঁচেৰে পূৰণ কৰিলে পোন্ধৰ হ'ব কাৰণ লসাগু পোন্ধৰ আমি পাব লাগিব তে এতিয়া হরক যদি পাশেরে পূরণ করু লবকো পাশেরে পূরণ করে দিম কমা এতিয়া 2/5 লিখি দিম এতিয়া পাঁচক কিহেরে পূরণ করিলে পোন্ধৰ হব তে তিনিরে পূরণ করিলে পত্তে এতিয়া লবকো তিনিরে পূরণ করে দিম এতিয়া চাওক এইটো কি হৈ গ'ল এক পূরণ পাঁচ 5/15 কমা দুই তিনি গুণ ছয় 6/15 তে ডাঙৰ কোনটো তে এইটো ছয়টো ডাঙৰ হৰ একে হৈ গ'ল তেতিয়া যিটো ডাঙৰ সেইটো ডাঙৰ লবটো চাম হৰ পোন্ধৰ পোন্ধৰ তে এতিয়া লব কোনটো ডাঙৰ ছয় এইটো ডাঙৰ তে এইটো হ'ল ডাঙৰ 2/5 ডাঙৰ তে এনেকৈ বন্ধুসকল আমি কোনটো ডাঙৰ আৰু কোনটো সৰু আমি উলিয়াব পাৰোঁ আন এটা উদাহৰণ আমি লওঁ সৰু উদাহৰণ এটা সে 2/7 আর 1/8 তে কোনটো ডাঙৰ হ'ব তে 7 আর 8র পূৰণ্যতা পঢ়ি আমি লসাগু উলিয়াম তে লসাগু উলিয়া আহিব 56 তে এতিয়া 2/7 সেভেনক কিহেৰে পূৰণ কৰিলে 56 হ'ব তে আঠেৰে তে দুইকো আঠেৰে পূৰণ কৰি দিলোঁ ঠিক তেনেকুৱা 1/8 আঠক কিহেৰে পূৰণ কৰিলে 56 হ'ব তে সাতেৰে তে এককো সাতেৰে পূৰণ কৰি দিলোঁ তে এতিয়া চাওক এইটো কিমান ওলাল প্ৰথমটো 8 দুগুণ প্ৰথম ভগ্নাংশটো 8 দুগুণ 16 তলত 8 সাত গুণ 56 কমা এইটো কিমান হ'ল 7 এগুণ 7 8 সাত গুণ 56 এতিয়া কওক কোনটো ডাঙৰ 7 নে 16 হৰ যিহেতু 56 সমানে হৈ গ'ল তে ডাঙৰ হ'ল 16
गति के युटे डांगर ते यू डांगर टू बै सेवेन टू डांगर वन बटर ते बंधुस्क एने के डांगर आम उलिया पारिम नेक्स्ट भिडिओ भगनांश के जोग और वियोग है सीट आम लैम इते यू सामरी नमस्कार।